नमस्कार धुनिया रील्स आपनकर बारे एजु होइसे पियोर कॉटनर खुबै धुनिया जुरा रेडी टू वेयर करि थुवाय आसे ऑरेंज सिल्वर गुना आरो रेड मीना करि बनवा होइसे मेखेलाखन होबो एखन खूब धुनिया कय करा होइसे आरो एतु भिदिअत आपनलांगे क ब्लॅक हथे पाबो पियोर कॉटनर जुरा ब्लाउज पीसत पारियाते থাকিबो एजु लबो पारिबो 1950 रुपिस आरो एजु होइसे खुबै धुनिया एजु एकेबारे सॉफ्ट होबो ব্ল্যাকত রেড আর হোয়াইটত করা হয়েছে বুটাবুর ধুনিয়া করে এইজোর রেডি টু ওয়ে নোহাক লব পাব 1750 1750 টাকা ধুনিয়া করে লব পাব ভাল লাগিলে স্ক্রিনশট লই আমার 9678284538 এই নম্বরে যোগাযোগ করবলে নাপাহরিব এইজোর হয়েছে খুবই ধুনিয়া এইজোর রেড আর সিলভার গুণা ধুনিয়া করে করা হয়েছে পিওর কটনত এইজু লব পাৰিব 1950 রুপিস রেডি টু ওয়ে হৈ আছে 1950 টকা ধুনিয়া গৈ লব পাৰিব আৰু এইজু হৈছে খুবই ধুনিয়া এইজু পিঙ্ক আৰু সিলভাৰ গুণাত কৰা হৈছে ধুনিয়া গৈ এইজু লব পাৰিব 1750 রেডি নহয়া গৈ ধুনিয়া গৈ লব পাৰিব 1750 আৰু এইজু হৈছে খুবই ধুনিয়া সুইগিন আৰু সিলভাৰ গুণাত কৰা হৈছে ধুনিয়া গৈ এইজু লব পাৰিব ইয়া কটনে ন 1750 রেডি টু ওয়ে নোহা কই লব পাৰিব আৰু যদি ভাবে রেডি টু ওয়ে লম বলি তেনহলে আপোনকে এক্সট্রা 200 পেমেন্ট কৰি রেডি টু ওয়ে লব পাৰিব এজুৰ হৈছে খুবই ধুনিয়া